নমস্কাৰ বন্ধু বান্ধৱীসকল আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ জব প্ৰিপেৰেশ্যনৰ নতুন এটি ভিডিঅ'ৰ মাজলৈ অসম শিক্ষক নিযুক্তি দুহেজাৰ একৈছ আৰু ইয়াৰ ডকুমেণ্ট ভেৰিফিকেশ্যন সম্পৰ্কে আমি এই ভিডিঅ'ৰ জৰিয়তে আলোচনা কৰিম মাধ্যমিক শিক্ষা সঞ্চালকালয়ৰ অধীনত পি জি টি অৰ্থাৎ পষ্ট গ্ৰেজুৱেট টিচাৰৰ দুহেজাৰ দুশ বাসত্তৰটা আৰু জি টি অৰ্থাৎ গ্ৰেজুৱেট টিচাৰৰ ছয় হাজাৰ দুশ ছিয়ান্নব্বৈটা পদৰ নথি পত্ৰ পৰীক্ষাৰ তাৰিখ ইতিমধ্যে কনফাৰ্ম হৈ গৈছে আৰু অফিচিয়েলি এতিয়ালৈকে এইটো ঘোষণা কৰা হোৱা নাই কিন্তু এটা চিঠিৰ যোগেদি এইটো কথা আমি গম পাইছোঁ আৰু সেই বিষয়ে আমি এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম গতিকে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব আৰু ভিডিঅ'টো চাই যদি ভাল লাগে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব নাপাহৰিব আৰু যদি এতিয়ালৈকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইবটো কৰি ৰাখিব তো এইটো আহিল ডিৰেক্টৰ অফ ছেকেণ্ডেৰী এডুকেশ্যনৰ ফালৰ পৰা অফিচিয়েল নটিফিকেশ্যনখন আৰু ডে'টটো আপোনালোকে ইয়াতে চাই ল'ব এইটিন নৱেম্বৰৰ অৰ্থাৎ আজিৰ ডেটত এইটো প্ৰকাশ কৰিলে আৰু এই লেটাৰখন আগবঢ়ালে শ্ৰীমতী মমতা সজাই আৰু যিজনী নেকি ছেকেণ্ডেৰী এডুকেশ্যনৰ ডিৰেক্টৰ হয় এওঁ কি কৰিলে প্ৰতিখন জিলাৰ আই এছ অফিচলৈ এই লেটাৰখন প্ৰেৰণ কৰিলে আপ আপোনালোকে ইয়াতে চাই ল'ব কোন কোন ডিষ্ট্ৰিকত আহিল ইয়াতে বৰপেটা আছে বঙাইগাঁও কাছাৰ দৰং ধেমাজি ডিব্ৰুগড় এনেকৈ আপোনালোকে নিজৰ ডিষ্ট্ৰিক্টটো আপোনালোকে চাই ল'ব মই আৰু ইয়াতে বিশেষকৈ নকলোঁ ডিষ্ট্ৰিক্টৰ কথা আপোনালোকে নিজে নিজে চাই ল'ব কোনখন ডিষ্ট্ৰিকত আপোনালোকে হয় তাৰপিছত ইয়াতে চাই লওক যে ডিষ্ট্ৰিবিউচন অৱ মেটেৰিয়েল ব'থ হাৰ্ড এণ্ড ছফ্ট কপিজ ৰিলেটেড টু ৰিক্ৰুইটমেণ্ট অফ জি টি এণ্ড পি জি টি ফৰ ফিজিকেল ভেৰিফিকেশ্যন বাই দ্য ডিষ্ট্ৰিক্ট চিলেকশ্যন কমিটি অৰ্থাৎ যিসকলে নেকি পি জি টি অৰ্থাৎ প'ষ্ট গ্ৰেজুৱেট টিচাৰ আৰু গ্ৰেজুৱেট টিচাৰৰ কাৰণে এপ্লিকেশ্যন কৰিছিল সেইসকলৰ ফিজিকেল ভেৰিফিকেশ্যনটো আৰম্ভ হ'ব আৰু আপোনালোকে ইয়াতে চাই লওক কোন ডে'টৰ পৰা আপোনালোকৰ ভেৰিফিকেশ্যনটো আৰম্ভ হ'ব তো ইয়াতে এইখানে চাওক আপনারা প্রথমে যে মোর অভার দ্য ডেট অফ ফিজিক্যাল ভেরিফিকেশন অফ ডকুমেন্টস টেস্টমোনিয়ালস টু বি কন্ডাক্টেড বাই দ্য ডিস্ট্রিক্ট সিলেকশন কমিটি ইন রেসপেক্ট অফ দ্য অ্যাপ্লিকেন্স অফ পোস্ট গ্রেজুয়েট টিচার এন্ড গ্র্যাজুয়েট টিচার আর্টস সায়েন্স হিন্দি অল্টারনেটিভ সংস্কৃত হ্যাজ বিন ফিক্সড টোয়েন্টি ফাইভ ইলেভেন টু থাউজেন্ড টোয়েন্টি ওয়ান টু ফোর টুয়েলভ টু থাউজেন্ড টোয়েন্টি ওয়ান অ্যান্ড টেন টুয়েলভ টু থাউজেন্ড টোয়েন্টি ওয়ান টু নাইণ্টিন টুৱেলভ টু থাউজেণ্ড টুৱেণ্টি ওৱান অৰ্থাৎ যিসকলে পষ্ট গ্ৰেজুৱেট টিচাৰৰ কাৰণে এপ্লিকেশ্যন কৰিছিল সেইসকলৰ ডকুমেণ্ট ভেৰিফিকেশ্যনটো হ'ব পঁচিছ নৱেম্বৰৰ পৰা চাৰি ডিচেম্বৰলৈকে আৰু যিসকলে গ্ৰেজুৱেট টিচাৰৰ কাৰণে এপ্লিকেশ্যন কৰিছিল সেইসকলৰ ডকুমেণ্ট ভেৰিফিকেশ্যনটো হ'ব দহ ডিচেম্বৰৰ পৰা ঊনৈছ ডিচেম্বৰলৈকে হ'ব ইয়াতে লিখা হৈছে হেন্স ইউ আৰ হেয়াৰ বাই ডিৰেক্টেড টু কালেক্ট দ্য মেটেৰিয়েল বহুত হাৰ্ড এণ্ড ছফ্ট কপিজ ফ্ৰম দ্য আণ্ডাৰ ছাইন পাৰ্চনেলি অন টুৱেণ্টি টু ইলেভেন টু থাউজেণ্ড টুৱেণ্টি ওৱান আৰু এইটো প্ৰতিখন আই এছ অফিচলৈ এইটো প্ৰেৰণ কৰিছে আৰু ডকুমেণ্ট ভেৰিফিকেশ্যন ডেটটো আপোনালোকে আৰু একবাৰ মই কৈ দি আছোঁ আপোনালোকে মনত ৰাখিব যিসকলে নেকি প'ষ্ট গ্ৰেজুৱেট টিচাৰৰ কাৰণে এপ্লিকেশ্যন কৰিছিল সেইসকলৰ ডকুমেণ্ট ভেৰিফিকেশ্যনটো হ'ব পঁচিছ নৱেম্বৰৰ পৰা চাৰি ডিচেম্বৰলৈকে আৰু যিসকলে গ্ৰেজুৱেট টিচাৰৰ কাৰণে এপ্লিকেশ্যন কৰিছিল সেইসকলৰ ডকুমেণ্ট ভেৰিফিকেশ্যনটো হ'ব দহ ডিচেম্বৰৰ পৰা ঊনৈছ ডিচেম্বৰলৈকে ত' এইখিনি আছিল আজিৰ ভিডিঅ' আৰু ভিডিঅ'টো চাই আপোনালোকে কেনে পালে নিশ্চয় কমেণ্ট বক্সত জনাব আৰু যদি এতিয়ালৈকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো অন কৰি ৰাখিব কাৰণ এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে সদায় পাই থাকিব ধন্যবাদ